মই এতিয়া আপোনালোকক দেখাম গোটেই ডিৰাংখনৰ বিউটিফুল ভিউটো আপোনালোক কেতিয়াও নেদেখা বহুত ধুনীয়া আৰু ইয়াৰ ভিউটো চাওক পিছফালৰ মই বেক কেমেৰা কৰি বাকীখিনি দেখাই আছোঁ কিয়নো ফ্ৰণ্ট কেমেৰাত বহুত ধুনীয়াকৈ নাহিব তো মই বেক কেমেৰা কৰি দেখাই আছোঁ চাই থাকিব কিমান ধুনীয়া তো গৈ আছোঁ এতিয়া ওপৰলৈ আৰু তলৰ পৰা ওপৰৰ ভিউটো বহুত ধুনীয়া লাগে আৰু তলৰ পৰা ওপৰৰ ভিউটো বহুত ধুনীয়া লাগে ইমান ডাঙৰ মন্দিৰ আছে ওপৰত মাই গড বহুত ধুনীয়া ডাঙৰ মন্দিৰ আছে ওপৰত দেখাই আছোঁ মই দাদাহঁত আৰু বাহঁত আহক সিহঁতে অহাই নাই এতিয়ালৈকে মই আগত আহিলোঁ ভিডিঅ' কৰি আৰু বেক কেমেৰা কৰি বাকীখিনি দেখাই আছোঁ ওপৰৰ পৰা ডিৰাঙৰ যোনটো ভিউ সেইটো দেখাই দিওঁ চাই লওক